নমস্কার আৰু আপোনালোক আটাইকে পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ যোগেদি মই এটা অতি সৰু তথা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। বহুতে মোক এই বিষয়ত প্ৰশ্ন সুধি আছিলে আৰু মোৰো এই বিষয়টোৰ ওপৰত খুব এটা ক্লিয়াৰ ধাৰণা নাছিলে, সেইবাবে মই প্ৰশ্নসমূহৰ উত্তৰ দিওঁতে অকণমান সময় লৈছিলোঁ আৰু আজি ভাবিলোঁ মই সকলোৰে সুবিধা হোৱাকৈ এটা ভিডিঅ' কৰি থৈ দিওঁ এই বিষয়টোৰ ওপৰত। গতিকে আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। আৰু আজিৰ ভিডিঅ'ৰ বিষয়বস্তু হৈছে, যদি আপোনাৰ বি এ বা এম এড বেক আছে তেতিয়াহ'লে আপুনি বি এডৰ এডমিশ্যন ল'ব পাৰিবনে নোৱাৰিব। এই ক্ষেত্ৰত মই আপোনালোকক তিনিধৰণৰ কথা ক'ম, গতিকে কথাখিনি ভালদৰে শুনিব আৰু যদি আপোনাৰ কোনো ধৰণৰ বেক আছে তেতিয়াহ'লে আপুনি কোনটো কেটেগৰীত ফল কৰে সেই হিচাপত আপুনি এডমিশ্যন ল'ব পাৰিবনে নোৱাৰিব নিজে বিবেচনা কৰি ল'ব। প্ৰথমতে আহিছোঁ, যদি আপোনাৰ বেচেলৰ্ছ ডিগ্ৰীৰ কোনো এটা ছেমিষ্টাৰৰ কোনো এখন পেপাৰত বেক আছে আৰু সেই বেকখনৰ বাবে আপোনাৰ ফাইনেল ৰিজাল্ট এতিয়ালৈকে ওলোৱা নাই আৰু আপোনাৰ ফাইনেল ৰিজাল্ট এৱেইটেড ষ্টেটাছত আছে, গতিকে তেনে ক্ষেত্ৰত আপুনি বি এডৰ এডমিশ্যন প্ৰভিজনেলি ল'ব পাৰিব আৰু যেতিয়া আপোনাৰ বেকৰ ৰিজাল্টটো ওলাই যাব আৰু আপোনাৰ ফাইনেল ৰিজাল্টটো আহি যাব তেতিয়া আপুনি যিখন বি এড কলেজত এডমিশ্যন লয় তাত আপুনি আপোনাৰ গ্ৰেজুৱেশ্যনৰ ফাইনেল মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট ছাবমিট কৰিব লাগিব, তাৰপাছত আপোনাৰ এডমিশ্যনটো ৰেগুলাৰ হৈ যাব। কিন্তু যদি আপোনাৰ বেকখন ক্লিয়াৰ নহয় তেনে ক্ষেত্ৰত আপুনি আপোনাৰ প্ৰভিজনেল এডমিশ্যনটো ৰেগুলাৰ কৰিব নোৱাৰিব আৰু তেনে ক্ষেত্ৰত আপুনি আপোনাৰ নামটো বি এডৰ এডমিশ্যনৰ পৰা উইথড্ৰ কৰিব লাগিব। আৰু এই ক্ষেত্ৰত গুৱাহাটী ইউনিভাৰ্চিটিয়ে 2021-22 এডমিশ্যনৰ বাবে পাব্লিছ কৰা নটিচখন মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। এইখন গুৱাহাটী ইউনিভাৰ্চিটিয়ে বি এড কলেজবোৰলৈ প্ৰেৰণ কৰা এখন নটিচ হয় য'ত তেওঁলোকে ক্লিয়াৰলি মেনশ্যন কৰিছে যে ইফ এনি ষ্টুডেণ্ট হেজ নট য়েট ছাবমিটেড দ্য ৰিলেভেণ্ট মাৰ্কশ্বিটছ ডকুমেণ্টছ বিকজ অফ নন ডিক্লেৰেশ্যন অফ দেয়াৰ ৰিজাল্টছ য়েট, দে আৰ অলছো টু বি এডমিটেড প্ৰভিজনেলি এণ্ড দে আৰ টু বি গিভেন চান্স টু ছাবমিট দিজ ডকুমেণ্টছ আফটাৰ ডিক্লেৰেশ্যন অফ ৰিজাল্টছ। অৰ্থাৎ এই নটিচখনৰ জৰিয়তে গুৱাহাটী ইউনিভাৰ্চিটিয়ে বি এড কলেজসমূহক এইটো কথা কৈছে যে যদি কোনো ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটি বি এডৰ এণ্ট্ৰেঞ্চত ৰেংক ছিকিউৰ কৰে আৰু সেই ৰেংকৰ ভিত্তিত তেওঁলোকে কোনো বি এড কলেজত এডমিশ্যন পাবলৈ সক্ষম হয় তেনেহ'লে তেওঁলোকক ৰিজাল্ট নহালৈকে প্ৰভিজনেলি এডমিশ্যন দিব লাগিব আৰু ৰিজাল্ট ওলোৱাৰ পাছত তেওঁলোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰা হ'ব আৰু তেতিয়া যদি তেওঁলোকে পাছ চাৰ্টিফিকেট দেখুৱাব পাৰে তেন্তে তেওঁলোকৰ প্ৰভিজনেল এডমিশ্যনটো ৰেগুলাৰ হ'ব, আদাৰৱাইজ তেওঁলোকৰ নাম উইথড্ৰ কৰিব লাগিব। দ্বিতীয়তে আহিছোঁ, যদি আপোনাৰ এম এৰ কোনো এটা ছেমিষ্টাৰৰ কোনো এখন পেপাৰত বেক আছে তেন্তে আপুনি বি এডৰ এডমিশ্যন ল'ব পাৰিবনে নোৱাৰিব। এই ক্ষেত্ৰত মই আপোনালোকক দুই ধৰণৰ কথা ক'বলৈ বিচাৰিম। প্ৰথমতে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসকলে এম এ কৰি আছে আৰু তেওঁলোকৰ কোনো এখন পেপাৰত বেক আছে তেনে ক্ষেত্ৰত আপোনালোকে বি এডৰ এডমিশ্যন ল'ব পাৰিব, কাৰণ বি এডৰ এডমিশ্যনৰ বাবে মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হয় আৰু আপোনালোকে বি এডৰ এডমিশ্যন লৈ পিছত আপোনালোকৰ বেকখন ক্লিয়াৰ কৰিব পাৰিব, আপোনালোকৰ ক্ষেত্ৰত কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয়, আপোনালোকে নিশ্চিতভাৱে বি এডৰ এডমিশ্যন ল'ব পাৰিব। কিন্তু যিসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰৰ অন্য ইউনিভাৰ্চিটিৰ আণ্ডাৰত এম এ কৰি আছে আৰু তেওঁলোকৰ এম এৰ কোনো ছেমিষ্টাৰত কোনো পেপাৰত বেক আছে তেন্তে এই ক্ষেত্ৰত অকণমান অসুবিধাৰ কথা আছে, সেইখিনিৰ বিষয়ে মই এইবাৰ আপোনালোকক ক'বলৈ বিচাৰিছোঁ। যদি আপোনালোকে এম এৰ বেকখনৰ বাবে এক্সাম দি দিছে অলৰেডি তেতিয়াহ'লে আপোনালোকে প্ৰভিজনেলি বি এডত এডমিশ্যন ল'ব পাৰিব, যেতিয়া আপোনালোকৰ এম এৰ বেকখন ক্লিয়াৰ হৈ যাব তেতিয়া আপোনালোকৰ বাবে একো সমস্যাৰ সৃষ্টি নহয়। কিন্তু যদি আপোনালোকৰ এম এৰ কোনো ছেমিষ্টাৰত বেক আছে আৰু আপুনি এতিয়ালৈকে সেই বেকখনৰ এক্সাম দিয়া নাই আৰু এক্সামটো আপোনালোকে নেক্সট ইয়েৰ দিব তেনে ক্ষেত্ৰত আপুনি বি এডৰ এডমিশ্যন ল'ব নোৱাৰিব, কাৰণ যেতিয়া আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এডত এডমিশ্যন ল'ব আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন পাবলৈ আপুনি আগতে পঢ়ি অহা ইউনিভাৰ্চিটিখনৰ পৰা মাইগ্ৰেশ্যন চাৰ্টিফিকেটখন উলিয়াই আপুনি আপোনাৰ কলেজখনত জমা দিব লাগিব আৰু আপুনি যেতিয়া মাইগ্ৰেশ্যন চাৰ্টিফিকেটখন উলিয়াই ল'ব তেতিয়া আপুনি আপোনাৰ বেক ক্লিয়াৰ কৰিব নোৱাৰিব, গতিকে আপোনাৰ এম এটো আধৰুৱা হৈ থাকিব। সেইবাবে যিখিনি ষ্টুডেণ্টছে গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰে অন্য ইউনিভাৰ্চিটিৰ আণ্ডাৰত এম এ কৰি আছে তেওঁলোকৰ ক্ষেত্ৰত এইখিনিত অকণমান সমস্যা আছে, সেইবাবে আপোনালোকে ভাবি চাব যে আপোনালোকে অলৰেডি এম এৰ বেকৰ এক্সামটো দিলেনে নাই আৰু আপোনালোকৰ সেইটো ক্লিয়াৰ হ'বনে নহয় এইবাৰ। যদি আপোনালোকৰ ক্লিয়াৰ হোৱাৰ চান্সেছ আছে তেতিয়াহ'লে আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এডৰ এডমিশ্যন লৈ ল'ব পাৰে, আপোনাৰ এম এটো ক্লিয়াৰ হ'লে আপুনি লগে লগে মাইগ্ৰেশ্যন চাৰ্টিফিকেটখন উলিয়াই আনিব পাৰিব। কিন্তু যদি আপোনাৰ এম এৰ বেকখন এতিয়া ক্লিয়াৰ হোৱাৰ চান্সেছ নাই আৰু আপুনি নেক্সট ছেমিষ্টাৰত বা নেক্সট ইয়েৰ সেই বেকখনৰ এক্সাম দিবলৈ ৰৈ আছে তেন্তে আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত এতিয়া বি এডৰ এডমিশ্যন ল'ব নোৱাৰিব, যিহেতু আপুনি এতিয়া যিখন ইউনিভাৰ্চিটিৰ আণ্ডাৰত এম এ কৰি আছে সেইখনৰ পৰা মাইগ্ৰেশ্যন লোৱাৰ পিছত আপুনি আকৌ সেই বেকখনৰ এক্সামটো দিব নোৱাৰিব আৰু আপোনাৰ এম এটো আধৰুৱা হৈ থাকিব।
এইটোৱে আছিল আজিৰ ভিডিঅ'টো আৰু এইখিনিয়ে মই যিসকলৰ বেক বা এৰিয়াৰ আছে তেওঁলোকক ক'বলৈ বিচৰা কথাখিনি আছিলে। আশা কৰোঁ মই আপোনালোকক কথাখিনি বুজাই দিবলৈ সক্ষম হৈছোঁ। গতিকে আপোনালোকে নিজেই বিবেচনা কৰি ল'ব আপুনি এডমিশ্যন ল'ব পাৰিবনে নোৱাৰিব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টোৰ সামৰণি মাৰিছোঁ। যদি আপোনালোকে চাই ভাল পালে নিশ্চয়কৈ লাইক আৰু শ্বেয়াৰ কৰিব, লগতে যিসকলে পোনপ্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। থেংক ইউ।